আজি ভৰ ৰাতি ওলালো হুম ৰেজৰ্ট, এই যে ছোৱালীবোৰে হুম কৰি থাকে তাৰেই হুম ৰেজৰ্ট, কিছু কিছুৱে এইচএম বুলিও কয়, কিন্তু হুমটো বেছি শুনি ভাল লাগে। ওমাই যোৱা গলিটোত দেৱালী সদৃশ লাইটেৰে সজাই থৈছে। ডিব্ৰুগড়ত ইলেক্ট্ৰিচিটি বিল কম যেন পাইছো দেই। পাৰ্কিঙৰ কাষতেই লাগি আছে এটা অতুলনীয় বিল্ডিং, কি আছে নাজানো, কিন্তু ৰেষ্টুৰেণ্টখন আকৌ ভিতৰতে আছে, গতিকে ময়ো ভিতৰলৈ আগবাঢ়িলো। গাঁৱত বাঁহেৰে দিয়া চাঙি, ইয়াত কাঠেৰে দি থৈছে। ঘৰ কেইটামানো আছাম টাইপ, খালি ফৰেন ষ্টাইলৰ। অলপ আগুৱাই গৈ দেখিবলৈ পালো হেৰি পটাৰৰ এটা লাইট আৰু এখন ৱালত বৈ থকা পানী, হয়তো জেঠিয়ে খাবৰ বাবে পানী দিছে। ইমান সমূহ লাইট লগোৱাৰ কাৰণ এতিয়াহে বুজিলো, লেভেণ্টাইন ডে আছিলে নহয়, আমাৰ ছিংগলবোৰক দুখ দিবলৈ মাজত হৃদপিণ্ডও সজাই থৈছে। এই জুই ধৰা চিমনিটো সাংঘাতিক, কিন্তু কাষত ৰৈ জুই চাই নপৰাকে তাপ ল'ব পাৰি। উদ্ধাৰ মূৰ্তিভাগৰ ওচৰত কিবা এটা লিখা আছিলে, কি লিখা আছে বুলি উঠি যাবলৈ লওঁতে দেখিলো তাত উঠা মানা বুলি লিখা আছে। আৰে উঠি নগলে ইমান দূৰৰ পৰা কেনেকে পঢ়িম বাৰু কি লিখা আছে। ওচৰত দেখিলো প্লে গ্ৰাউণ্ড, বাচ্চাৰ বাবে। আমাৰ দিনত এইবোৰ একোৱে নাপালো নহয়, এতিয়া দেখিলে উঠো উঠো লাগে। ইফাল সিফাল চাই থাকোঁতে দিলো নহয় নাকটো মাৰি, চিন্তা নকৰিব দেই, সুপৰ নখা বনি যোৱা নাই। অলপ এই স্প্ৰিং থকা যন্ত্ৰটোত উঠি হিলাই চালো, বৰ ভাল লাগে দেই হিলাই। তাৰ পাছত দুই হাত দি এই পথালি জখলাত ওলমি চালো, ধেত্তেৰি কেমেৰাটো দূৰলৈ লৈ গল নহয়, ধৰাই পৰি গলো। চে হৃদপিণ্ডটোৰ সন্মুখতে আছে হুম ৰেজৰ্টৰ ৰেষ্টুৰেণ্টখন। ময়ো তাতে গৈ বহি মেনুখন মেলি ললো আৰু মেনু খুলি দেখিলো পিতাই পকেট বুলি কিবা ডিছ এটা। মই বোলো হৰি হৰি, সৰুতে এবাৰ পিতাই পকেটত হাত ভৰাইছিলো, দুটকা এটা লৈ ঘুগুলা জাৰণ খালো, আৰু নাখাওঁ আৰু দেই। মাৰ্ঘেৰিটা পিজ্জা ইয়াতো দেখোন, এদিন যাব লাগিব দেই মাৰ্ঘেৰিটালে। তলত পালো আছাম টি, বোপাই দিনে ৰাতিয়ে বাগানত সোমাই থাকো, ইয়াত ডেৰশ টকা দিয়া আছাম টি খাবলৈ নাই দেই। তাৰ পাছত পালো বৰ্মন দা স্পেচিয়েল মকটেল, খালি বৰ্মন দাসহে লগ নাপালো, শ্ৰীলংকা গ'ল হবলা। অৱশেষত দেখিলো ভাৰ্জিন ষ্ট্ৰবেৰী মাৰ্ঘেৰিটা, বাপৰে মাৰ্ঘেৰিটা কিছু ফেমাছ কিন্তু দেই। অৱশেষত আমি অৰ্ডাৰ দিলো বৰ্মন দা স্পেচিয়েল মকটেল আৰু তাৰ কাষতেই একেৰাহে চাই থাকিলে মূৰ ঘূৰাই যোৱা এখন প্লেট আৰু এই মধুৰী আম টুকুৰা। মধুৰী আম এনেও মোৰ প্ৰিয়, তাতে মকটেলত ডুবাই নকৈছো আৰু। ৰেষ্টুৰেণ্টখনৰ ওপৰত মোৰ পচন্দৰ লাইটটো লাগি আছে, চেণ্ডেলিয়েৰ নে চিত্ৰলেখা কিবা এটা নামটো। আমাৰ পিছে আৰম্ভণিটো আহি পালে, এহ ষ্টাৰ্টাৰ আকৌ, টাকোছ খালো, ভেজ টাকোছ খাই ভাল লাগিল কিন্তু দেই। টাকোছটো পাপৰ ভিতৰত দিছিলে, একামোৰ মাৰিয়ে মেৰেক কৰি ভাঙিলে। নেক্সট আমাৰ বগা প্লেট হাজিৰ, মানে মই খাম আলিঅলিঅ' স্পেগেটি আৰু আলফ্ৰেডো পেনে পাস্তা, আকৌ নুসুধিব দেই নামটো, জিভা পাক খাই গৈছে। ডাইনিং টেবুলখন চকীৰ পৰা এক কিলোমিটাৰমান দূৰত আছিল, হলেও মোৰ দীঘল হাতে বাট কৰি বাই স্পেগেটিবোৰ কঢ়িয়াই আনিলে। অৱশেষত আহিল আমাৰ ডিজাৰ্ট টেষ্টলেছ কেক। এহ মই ইনষ্টল কৰা নাই, কেকটোৰ নামেই টেষ্টলেছ কেক। যদি আপুনি ৰসমলাই কেশৰ আৰু ক্ৰীম খাই ভাল পায় তেনেহলে এইটো খাই নিশ্চয় ভাল পাব। মোৰ লোভৰ পানী এতিয়াও পৰি আছে দেই। আই বৈ হজম কৰি ৱাল ফাউণ্টেইনত হাত মুখ ধুই তাতে বনাই থোৱা ষ্টেজটোত উঠি অলপ পাৰফৰ্ম কৰি ঘৰলৈ বুলি উভতিলো। আন এটা ভিডিঅ'লৈ মই আকৌ আহিম, বাই।